নমস্কাৰ, আজি মেকাৰণি হোৱাইট চচ পাস্তা বনাবলৈ লৈছোঁ। তাৰ কাৰণে মই প্ৰথমতে এই মেকাৰণিখিনি বইল কৰি ল'ম। মেকাৰণিখিনি বইল কৰিবলৈ এনেদৰে মই পানী উতলাই লৈছোঁ। পানীখিনি যেতিয়া একেবাৰে বইল হ'ব তেতিয়া মই ইয়াত মেকাৰণিখিনি দি দিম। এই পানীখিনিত আমি এতিয়া 2 চামুচ জোখেৰে নিমখ দি দিম। পানীখিনি সম্পূৰ্ণ বইল হৈছে। এতিয়া মই ইয়াত এই মেকাৰণিখিনি দি দিম। লগতে 1.5 চামুচ অনুপাতে ইয়াত মই তেল দি দিছোঁ, ৰিফাইন তেল। তেলখিনি দিয়াৰ কাৰণটো হৈছে ইয়াত যাতে মেকাৰণিখিনি ইটোৰ লগত সিটো লাগি নধৰে। মেকাৰণিখিনি দিছোঁ আৰু এইখিনি এতিয়া মই বইল হ'বলৈ 8 পৰা 10 মিনিটলৈকে সময় বইল কৰিম। এয়া মেকাৰণিখিনি সম্পূৰ্ণভাৱে বইল হৈছে। এতিয়া এইখিনি মই পানীখিনি কাঢ়ি টুকি ল'ম। মেকাৰণিখিনি মোৰ বইল হৈ মই পানী টুকি ল'লোঁ আৰু এতিয়া মোৰ হোৱাইট চচ বনাবলৈ মোক লাগিব। মই লৈছোঁ বাটাৰ, ময়দা লাগিব 3 চামুচ ময়দা, অকণমান ৰিফাইন তেল লৈছোঁ। ৰিফাইন তেল মই যেতিয়া বাটাৰটো গলাম তেতিয়া দি দিম যাতে মোৰ বাটাৰখিনি জ্বলি নাযায়। জালুকৰ গুড়ি বা ব্লেক পেপাৰ পাউডাৰ 1 চামুচ লৈছোঁ। এয়া হৈছে খোৱা যি আমাৰ নিমখ লৈছোঁ। নিমখ আপোনাৰ সোৱাদ অনুপাতে ল'ব। ইয়াত লৈছোঁ মই পিঁয়াজ, এটা মিডিয়াম চাইজৰ পিঁয়াজ মই মিহিকৈ কুটি ল'লোঁ। নহৰু 4 ফুটা মই সৰুকৈ কাটি লৈছোঁ, মিহিকৈ কাটি লৈছোঁ। ইয়াৰ লগত আপোনালোকে বেলেগ ভেজিটেবলছো দিব পাৰে, কিন্তু মই দিয়া নাই। মই অকল পিঁয়াজ আৰু নহৰু দিয়ে বনাম। তেন্তে আহক আমি বাকীখিনি পদ্ধতি আৰম্ভ কৰোঁ। এই কেৰাহীত মই অলপ ৰিফাইন তেল দি লৈছিলোঁ। এতিয়া ইয়াত মই বাটাৰ দি দিম। বাটাৰখিনি যাতে জ্বলি নাযায় সেইকাৰণে মই ৰিফাইন তেল অকণমান মিক্স দিছিলোঁ। বাটাৰখিনি আমাৰ মেল্ট হৈ গৈছে। এতিয়া আমি ইয়াত পিঁয়াজ আছিলে, সেই পিঁয়াজখিনি দি দিম। আমি বেছি ফ্ৰাই নকৰোঁ কাৰণ হোৱাইট চচত আমাৰ বেছি ফ্ৰাই কৰিব নালাগে। জাষ্ট পিঁয়াজৰ কালাৰটো যেতিয়া ট্ৰান্সপেৰেণ্ট হ'ব, অকণমান ৰঙচুৱা নিচিনা হ'ব, তেতিয়া আমি এইখিনি নমাই দিম। লগতে মই নহৰু দি দিছোঁ। ইয়াতে আপোনালোকে যদি যি ভেজিটেবলছ ভাল পায় ভেজিটেবলছ দিব পাৰিব, যেনেকৈ বিনছ দিব পাৰিব, তাৰপিছত কেপচিকাম দিব পাৰিব, গাজৰ দিব পাৰিব। পিঁয়াজখিনি মোৰ ফ্ৰাই হৈ গৈছে। এতিয়া মই এইখিনি প্লেট এখনত কাঢ়ি ল'ম। এতিয়া সেই একেখন কেৰাহীতে মই হোৱাইট চচ বনাই ল'ম। হোৱাইট চচ বনাবলৈও একেই পদ্ধতিৰে মই অকণমান ইয়াত ৰিফাইন তেল দি লৈছোঁ আৰু এতিয়া মই ইয়াত বাটাৰ দি দিম। বাটাৰ দি দিম আৰু লগতে মই ইয়াত অকণমান ময়দা যে লৈছিলোঁ, ময়দা মই ইয়াত 3 চামুচ দি ভালকৈ ভাজি ল'ম ময়দাখিনি। আপোনালোকে একেৰাহে লৰাই থাকিব যাতে ইয়াত গোট মাৰি নাযায়। জাষ্ট আমি অকণমান ভাজি পিনে ইয়াত মই এতিয়া 1.5 কাপ জোখেৰে গাখীৰ দি দিম। গাখীৰ দি লগে লগে আপোনালোকে লৰাই থাকিব, নহ'লে আপোনালোকে গোট মাৰি যাব পাৰে। এয়া মই গাখীৰখিনি লৰাই আছোঁ ভালকৈ। একেৰাহে আপোনালোকে লৰাই থাকিব লাগিব যাতে গোট মাৰি নাযায়। আৰু এইখিনি কিমান ডাঠ হৈছে দেখিছে। বহুতে এই পাস্তা বনাবলৈ চিজ ব্যৱহাৰ কৰে। আপোনালোকে চিজ ব্যৱহাৰ কৰিলে এনেকুৱা পৰ্যায়তে আপোনালোকে চিজ ব্যৱহাৰ কৰিব পাৰিব। ইয়াতে এতিয়া আপোনালোকে চিজ দি দিব পাৰিব, কিন্তু মই চিজ নিদিয়াকৈ বনাইছোঁ। কিন্তু চিজ নিদিলেও আপোনাৰ কিমান
শেষত কিমান আপোনালোকৰ ক্ৰিমি আৰু কিমান ধুনীয়া পাস্তা হ'ব আপোনালোকে দেখা পাব। ইয়াত এতিয়া মই অকণমান নিমখ দিম। নিমখটো আপোনালোকে আন্দাজমতে দিব, কাৰণ বাটাৰত অলৰেডি আমাৰ নিমখ থাকে। এইখিনি মোৰ হৈছে, চচখিনি মোৰ প্ৰায় বনোৱা হৈছে। এতিয়া ইয়াত মই যিখিনি পিঁয়াজ আছিলে, পিঁয়াজৰ মই যিখিনি ভাজি থৈছিলোঁ সেইখিনি দি মই ইয়াত মিক্স কৰি লওঁ। এতিয়া মই ইয়াতে যিখিনি মেক্ৰণি বইল কৰি ৰাখিছিলোঁ সেইখিনি দি দিম। এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। আমাৰ মেক্ৰণি পাস্তাখিনি প্ৰায় হৈছেগৈ। এতিয়া আমি এইখিনি ছাৰ্ভিং প্লেটত উলিয়াই লওঁ। এয়া মোৰ হোৱাইট চচ মেক্ৰণি পাস্তা প্ৰস্তুত হৈছে। ইয়াত এতিয়া মই অকণমান ওপৰত যি মোৰ ব্লেক পেপাৰ আছিলে, জালুকৰ গুড়ি অকণমান ইয়াত মই দি দিছোঁ ওপৰত, আৰু অকণমান ৰঙা জলকীয়া গুড়ি দি দিছোঁ, ৰেড চিলি পাউডাৰ। যিহেতু মই ইয়াত চিলি ফ্লেক্স ইউজ নকৰোঁ সেইকাৰণে অকণমান মই ৰেড চিলি পাউডাৰ ইউজ কৰিছোঁ। তেন্তে ভিডিঅ'টো চাই কেনে পালে মোক জনাব, আৰু এনেদৰে বনাই আপোনালোকে ঘৰত খাই চাব আৰু কেনেকুৱা পায় মোক জনাব। তেন্তে আজিলৈ আহিছোঁ, নমস্কাৰ।